হেল্ল' ফ্ৰেণ্ডছ, সকলো চবজি কথা চেনেলত স্বাগতম জনাইছোঁ আৰু খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ। যিসকল ওলাইছিলে আই টি আই 2023 এডমিশ্যন ল'ম বুলি ভাবিছা, তেখেতসকলৰ বাবে খুবেই ইম্পৰ্টেণ্ট হ'ব, সেইটো কাৰণে শেষলৈকে স্কিপ নকৰাকৈ তোমালোকে চাই থাকা। আৰু প্ৰথমবাৰৰ বাবে যিসকল ওলাইছিলে মোৰ চেনেলত আহিছা, তেখেতসকলক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে সময়ে তোমালোকে আপডেটসমূহ পাই থাকা। তেতিয়াহ'লে দেৰিলৈকে ভিডিঅ' আৰম্ভ কৰিছোঁ। তো বন্ধুসকল, যিসকল ল'ৰা ছোৱালীয়ে আই টি আই 2023 এডমিশ্যন ল'ম বুলি ভাবিছে, তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, যদি ৰেজিষ্ট্ৰেশ্যন কৰি লোৱা, তোমালোকৰ 15 জুনলৈকে ৰেজিষ্ট্ৰেশ্যন অনলাইন হৈ থাকিব আৰু 16 জুনত তোমালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ লাষ্ট ডেট। কেনেকৈ তোমালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কিনিব লাগিব, ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগিব, মই ডেছক্ৰিপশ্যন লিংক দিয়া আছে, তোমালোকে তাৰপৰাও চাই ল'ব পাৰিবা। সেইখিনি সকল এতিয়া কথাটো হৈছে, তোমালোকৰ এতিয়া কোনখন আই টি আইত কি কি ট্ৰেড আছে সেইটোৰ বিষয়ে তোমালোকে জানিব বিচাৰিছা। তোমালোকৰ মই যিটো তোমালোকৰ আই টি আই অফিচিয়েল ৱেবছাইট, তোমালোকৰ যিখন পি ডি এফ দিয়া থাকে, সেই পি ডি এফখন ধুনীয়াকৈ বুজাই দিম। তোমালোকৰ গুৱাহাটীৰ আই টি আইত কি আছে, তোমালোকৰ ঘৰৰ ওচৰৰ আই টি আইখনত কি কি ট্ৰেড পাবা, এন চি বি টি আণ্ডাৰ কি কি ট্ৰেড আছে, এছ চি বি টি আণ্ডাৰ কি কি ট্ৰেড আছে, সবিশেষ দেখাই দিম, তোমালোকে চাই যোৱা। বন্ধুসকল, এইখন হৈছে তোমালোকৰ যি য'ত আই টি আই অনুযায়ী তোমালোকৰ কি কি ট্ৰেড আছে সবিশেষ লিখা আছে। ইয়াত তোমালোকে প্ৰথমতে তোমালোকে দিব পাৰিছা লিষ্ট অফ দ্য আই টি আইছ উইথ ট্ৰেড এভেইলেবল এডমিশ্যন ডিউৰিং 2023 আৰু 2024ৰ কাৰণে। ইয়াত ধুনীয়াকৈ লিখা আছে আণ্ডাৰ এন চি ভি টি, অৰ্থাৎ যিমানসোপা ইয়াত এন চি ভি টি ট্ৰেডৰ লিখা আছে, এই সকলোবোৰ ট্ৰেড তোমালোকৰ এন চি ভি টি আণ্ডাৰত আছে। আৰু তোমালোকৰ এই যিটো পি ডি এফ আছে, সেই পি ডি এফটো তোমালোকে অফিচিয়েল ৱেবছাইটটো তোমালোকে ডাউনলোড কৰিব পাৰিবা। আৰু যদি তোমালোকৰ এনেকৈ ভিডিঅ'টো জৰিয়তেও তোমালোকে চাব পাৰিবা, ভিডিঅ'টো পষ্ট কৰি পেলাই ইয়াত তোমালোকক মই প্ৰথমতে বুজাই দিছোঁ, যিহেতু বহুত লং হ'ব ভিডিঅ'টো, সেইকাৰণে গুৱাহাটী এৰিয়াত কি কি আছে তোমালোকে নিজে চাই ল'বা। এম এম ভি আছে, মেচিনিষ্ট, ডিজেল, ৱেল্ডাৰ, ষ্টেনোগ্ৰাফাৰ, চুইং টেকনলজি তেনেকৈ আছে। যোৰহাট আই টি আইত তোমালোকৰ ষ্টেনোগ্ৰাফাৰ আছে, ফিটাৰ, ইলেক্ট্ৰিচিয়ান, টাৰ্ণাৰ, ডিজেল, ৱেল্ডাৰ, কপা, কচমেটলজি, প্লাষ্টিক প্ৰচেছিং, তেনেকৈ ৰেফ্ৰিজৰেটৰ, মেচিনিষ্ট, ৱেল্ডাৰ, ৱাইমেন, এনেকুৱাবোৰ আছে। ঠিক নগাঁও, তেজপুৰ, বৰপেটা, গোৱালপাৰা, গুৰগাঁও প্ৰতিটোতে তোমালোকৰ এন চি বি টি ট্ৰেড তোমালোকৰ দেখিব পাৰিছা, তেনেকৈ দেখা। আৰু এন চি বি টি প্ৰতিখন তোমালোকৰ আই টি আইতে তোমালোকৰ যিকোনো নহয় যিকোনো তোমালোকৰ ট্ৰেড থাকিবই। কিছুমান তোমালোকৰ ইয়াত দেখিছা নৰ্থ লখিমপুৰ অকল চুইং টেকনলজি আছে, বা হাইলাকান্দিত ইলেক্ট্ৰিচিয়ান, ধনশ্ৰীত ফিটাৰ ট্ৰেড, অকল এটা ট্ৰেডহে আছে এন চি বি টি আণ্ডাৰত। ঠিক তেনেকৈ তোমালোকৰ এন চি বি টি, যেতিয়া মই কৈছিলোঁ নেশ্যনেল চাৰ্টিফিকেট আছিলে এন চি ভি টি, এতিয়া আছে তোমালোকৰ এছ চি ভি টি। এছ চি ভি টিও তোমালোকৰ প্ৰতিখন আই টি আইতে পাই যাবা। এছ চি ভি টিত তোমালোকৰ কি কি আছে তোমালোকক দেখাইছোঁ, ইয়াত তোমালোকৰ ধনশ্ৰীত তোমালোকৰ কি কি আছে, কচমেটলজি আছে, আই চি টি আছে, আই চি টি এছ এম আছে, তোমালোকৰ গোৱালপাৰা আছে, কপা আছে, হাইলাকান্দিত কপা আছে, তোমালোকৰ ডিফুটো আছে, দুটা ট্ৰেড তোমালোকৰ তেনেকৈ চাব পাৰিছা। প্ৰতিখন আই টি আইত তোমালোকৰ এছ চি ভি টি আণ্ডাৰ যিবোৰ ট্ৰেড আছে দেখিছা, কপা, কচমেটলজি, ৱেল্ডাৰ, তোমালোকৰ বিশ্বনাথ আৰু তোমালোকৰ ৰঙিয়া ছেম আছে, তেনেকৈ প্ৰতিখন আই টি আই তোমালোকে টোটেল তোমালোকৰ এছ চি ভি টিত থকা ট্ৰেড আই টি আই আছে তোমালোকৰ 21খন। তাৰপিছত যিটো এছ চি ভি টি আণ্ডাৰ আই এম চি হাই ফিজ পে'মেণ্ট, এইটো তোমালোকে হিচাপে আণ্ডাৰ আই এম চি বুলি আছে, ইয়াত তোমালোকৰ যিবোৰ 2 ইয়াৰ্ছ কৰ্চ হয় সেই 2 ইয়াৰ্ছ কৰ্চবিলাকত তোমালোকে প্ৰায় 33,000 তোমালোকে দিব লাগিব, অ'কে। তাৰপিছত যদি তোমালোকৰ 1 ইয়াৰ কৰ্চ কৰা, তেতিয়া ইয়াৰ যিবোৰ আণ্ডাৰ আই এম চি, আণ্ডাৰ আই এম চি 1 ইয়াৰ কৰ্চ কৰা, তেতিয়া তোমালোকে প্ৰায় 18,000 খৰচ হয়। মই যিটো তোমালোকৰ মেক্সিমাম হ'ব খৰচ 18,000 হ'ব, আৰু এডমিশ্যন তোমালোকে দিব লাগিব, ফুল পে'মেণ্ট কৰিব লাগিব, সেইটো কাৰণে তোমাক প্ৰথমতে কৈ দিছোঁ। তোমাৰ এছ চি বি টি আণ্ডাৰ এম চি তোমালোকৰ গুৱাহাটী এৰিয়াত তোমালোকে দেখিছা ফায়াৰ টেকনলজি, ইণ্ডাষ্ট্ৰিয়েল ছেফটি আছে তোমালোকৰ, তেজপুৰ আছে, ধনশ্ৰীত আছে, সেনেকৈ তোমালোকে ভিডিঅ' চাই পষ্ট কৰি পেলাই তোমালোকে চাব পাৰিবা, যিহেতু ভিডিঅ' লং হৈ যাব, সেইটো কাৰণে মই ইমান দীঘলকৈ বুজোৱা নাই। ঠিক তেনেকৈ তোমালোকৰ যেনেকৈ এছ চি ভি টি আণ্ডাৰ এম চি আছে, তেনেকৈ এন চি ভি টিও আছে তোমালোকৰ, ইয়াত লিখা আছে এন চি ভি টি ট্ৰেড আণ্ডাৰ আই এম চি বুলি। ইয়াত তোমালোকৰ ছেম ফিজটো অলপ বেছি হ'ব, 32,000 হ'ব তোমালোকৰ, 32,000 হ'ব। আৰু তোমালোকৰ যিটো 1 ইয়াৰ কৰ্চ হয় 70,000 বা 18,000 ভিতৰত তোমালোকৰ গোটেই কৰ্চটো হ'ব। খালি তোমালোকে এইটো তোমালোকে টেষ্ট চিটেল ছিলেক্ট কৰিবা, তেতিয়া তোমালোকে দিব লাগিব। মই পিছত ভিডিঅ'বোৰ জৰিয়তে বুজাই থাকিম, তোমালোকে ইয়াতে তোমালোকে দেখিব পাইছা। তাৰপিছত অলপ তললৈ স্ক্ৰল ডাউন কৰিলে অসমত থকা যিবোৰ প্ৰাইভেট আই টি আই আছে, সেই প্ৰাইভেট আই টি আইবিলাকৰ ইয়াত ধুনীয়াকৈ নাম দিয়া আছে, দেখিছা প্ৰাইভেট আই টি আইবিলাকৰ ইয়াত ধুনীয়াকৈ দিয়া থাকিব, ক'ত কোনখন প্ৰাইভেট আই টি আই আছে তোমালোকে দেখিছা। সেই প্ৰাইভেট আই টি আইবিলাকে তোমালোকে চাব পাৰিবা, কোনখন আই টি আইত তোমালোকৰ কি কি ট্ৰেড আছে সেইবোৰ তোমালোকে ইয়াত চাব পাৰিবা। তো ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পাইছা লাইক কৰিবা, কিবা সুধিবলগীয়া আছে প্লিজ কমেণ্টত সুধিবা, মই ৰিপ্লাই দিম, নহ'লে মোৰ ইনষ্টাগ্ৰাম আইডিত মেছেজ কৰিবা। আৰু ৱেল্ডাৰ ট্ৰেড, ডিজেল মেকানিকৰ ট্ৰেডৰ বিষয়ে যদি জানিব লাগে, মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম, তোমালোকে তাৰপৰাও জানিব পাৰিবা। তো ইমানেই আছিলে ভিডিঅ'টো, আৰু যিবোৰ আহিবলগীয়া আপডেট আছে আই টি আই ৰিলেটেড পাই থাকিবা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাবা। আজিলৈ আহিছোঁ, ধন্যবাদ।